অসমত গোস্বামী আৰু এই মুহূৰ্তত জনাইছো ভূমি বিবাদে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। ভূমি বিবাদ স্থলী কুৰুক্ষেত্ৰলৈ ৰূপান্তৰিত হৈছে। দুই ফৈদৰ প্ৰচণ্ড মাৰপিটত দুজনকৈ লোকে কৰুণ মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে, কেইবাজনো আহত হোৱাৰ খবৰ আহিছে। এই মুহূৰ্তত জনাইছো ভূমি বিবাদে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। ভূমি বিবাদক লৈ ভূমি বিবাদ স্থলী কুৰুক্ষেত্ৰলৈ ৰূপান্তৰিত হৈছে। দুই ফৈদৰ প্ৰচণ্ড মাৰপিটত দুজন লোকে অতি কৰুণভাৱে মৃত্যুক আঁকোৱালি লৈছে। কল্পনা কৰক, ভূমি বিবাদৰ বাবেই দুগৰাকী লোকে মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে। নিহত দুজনৰ নাম ধীৰেন্দ্ৰ বৈষ্ণৱ আৰু ৰাজু বৈষ্ণৱ। মাৰপিটৰ ঘটনাত কেইবাজনো লোক গুৰুতৰভাৱে আহত হোৱাৰ খবৰ আহিছে। কুৰুক্ষেত্ৰলৈ পৰিণত হৈছে অসমৰ কাছাৰ জিলাৰ কাটিগড়া অঞ্চল। কাটিগড়াৰ এক বিশেষ অঞ্চলত এক ভূমিক লৈ পেলাই সংঘাত সৃষ্টি হৈছিল দুটা ফৈদৰ, আৰু দুটা ফৈদৰ কাজিয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল। আৰু ইয়াৰ পিছতেই যি ঘটনা সংঘটিত হ'ল, সেই ঘটনাত দুজন লোকে কৰুণ মৃত্যু আঁকোৱালি ল'ব লগা হৈছে, কেইবাজনো লোক আঘাতপ্ৰাপ্ত হৈছে, আহতসকলক সংকটজনক অৱস্থাত হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে, কুৰুক্ষেত্ৰলৈ ৰূপান্তৰিত হৈছে ভূমি বিবাদস্থলী। কাটিগড়াৰ খেলমা গাঁৱত সংঘটিত হৈছে এই শোকাবহ ঘটনা। কান্দোনত ভাঙি পৰিছে পৰিয়ালৰ লোকসকল। কিন্তু দুগৰাকী লোকে অতি কৰুণভাৱে মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে। ধীৰেন্দ্ৰ বৈষ্ণৱ আৰু ৰাজু বৈষ্ণৱৰ মৃত্যু হৈছে মাৰপিটৰ দৰে ভয়ংকৰ ঘটনা সংঘটিত হৈছে। আৰু তাৰ পিছতে এই হস্পিটেলত এক শোকাকুল পৰিৱেশ, এক অবৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হৈছে। শোকত ভাঙি পৰিছে পৰিয়ালবৰ্গ। এক ভূমিক লৈ দুটা ফৈদৰ মাজত কাজিয়াৰ সৃষ্টি হৈছিল, আৰু কাজিয়াই কুৰুক্ষেত্ৰৰ ৰূপ ধাৰণ কৰিছিল। মাৰপিটৰ সৃষ্টি হৈছিল, কেইবাজনো লোক আহত হৈছে, হস্পিটেলতো এক অবৰ্ণনীয় পৰিস্থিতি। ঘটনা নিয়ন্ত্ৰণ কৰিবৰ কাৰণে ঘটনাস্থলীত উপস্থিত হৈছিলগৈ স্থানীয় আৰক্ষী, আৰু আৰক্ষী উপস্থিত হোৱাৰ পিছত পৰিস্থিতি কিছু শান্ত কাটে। কিন্তু দুগৰাকী লোকে অতি কৰুণভাৱে মৃত্যুক আঁকোৱালি ল'ব লগা হয়। ধীৰেন্দ্ৰ বৈষ্ণৱ আৰু ৰাজু বৈষ্ণৱ নামৰ দুগৰাকী লোকে এনেদৰে কৰুণ মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে কাছাৰৰ কাতিহৰাৰ খেলমা গাঁৱত। আমি দৃশ্যাংশ দেখাইছোঁ এই মুহূৰ্তত, হস্পিটেলৰ দৃশ্য আছে, ভূমি বিবাদস্থলীৰ দৃশ্যাংশ আছে। কাছাৰ কাটিগড়াত সংঘটিত হৈছে শোকাবহ ঘটনাটি। চেপা উত্তেজনাই বিৰাজ কৰিছে বৰ্তমান সেই ঠাইত, কিয়নো দুগৰাকী লোকে ভূমি বিবাদৰ বাবে সৃষ্টি হোৱা কাজিয়াৰ ফলত, ভয়ংকৰ ঘটনাৰ ফলত মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে। শোকত ভাগি পৰিছে। আমি দুটাকৈ দৃশ্যাংশ আছে আমাৰ হাতত, দুইটা দৃশ্য আমি দেখুৱাৰ চেষ্টা কৰিছোঁ, এটা হস্পিটেলৰ ভিতৰৰ দৃশ্য, এটা বাহিৰৰ দৃশ্য। এনেধৰণৰ দৃশ্য এতিয়া বন্দী হৈছে কেমেৰাত। পৰিয়ালবৰ্গ শোকত ভাঙি পৰিছে, শোকাকুল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। কাটিগড়াৰ খেলমা গাঁৱত সংঘটিত হৈছে শোকাবহ ঘটনা। ভূমি বিবাদে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। ভূমি বিবাদক লৈ যিধৰণৰ কাজিয়াৰ সৃষ্টি হৈছিল, এই কাজিয়াই পৰৱৰ্তী সময়ত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। দুগৰাকী লোকে প্ৰচণ্ড মাৰপিটৰ ফলত মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে। ধীৰেন্দ্ৰ বৈষ্ণৱ আৰু ৰাজু বৈষ্ণৱ, কেইবাজনো লোক আঘাতপ্ৰাপ্ত হৈছে। আঘাতপ্ৰাপ্তসকলক জৰুৰীভাৱে হস্পিটেললৈ স্থানান্তৰিত কৰা হৈছে। এক শোকাবহ ঘটনা এই মুহূৰ্তত দৃশ্যাংশ সৈতে দেখুৱাৰ চেষ্টা কৰিছোঁ। আমার বাবা
কৰিব পাৰি কি ধৰণৰ পৰিবেশৰ সৃষ্টি হৈছে দুটাকৈ পৰিয়ালৰ মাজত হুকৰ বন্যা বৈছে হুকত ভাগি পৰিছে পৰিয়ালবৰ্গ কিয় দুগৰাকী লোক ধীৰেন্দ্ৰ বৈষ্ণৱ ৰাজু বৈষ্ণৱৰ ইতিমধ্যে মৃত্যু হৈছে মাৰপিটৰ দৰে ঘটনা সংঘটিত হৈছিল ভূমি বিবাদক লৈ এনেধৰণৰ কুৰুক্ষেত্ৰলৈ পৰিণত হৈছে কাছাৰৰ কাটিগৰাৰ খেলমা গাঁও আৰু তাৰ পিছতে আহতসকলক চিকিৎসা প্ৰদান কৰা হৈছে নিহতসকলৰ পৰিয়ালৰ মাজত অৱৰ্ণনীয় পৰিৱেশ এয়া হস্পিটেলৰ দৃশ্য যেতিয়া চিকিৎসকে মৃত ঘোষণা কৰিলে সেইসকল লোকক দুজন লোকক তাৰপিছতে পৰিয়ালৰ মাজত এনেধৰণৰ এক অৱৰ্ণনীয় পৰিস্থিতি দেখিবলৈ পোৱা গৈছে ভূমি বিবাদে তীব্ৰতৰ ৰূপ ধাৰণ কৰিছে ভূমি বিবাদে কি ৰূপ ল'লে সেয়া দৃশ্যাসৰ সৈতে এইবোৰ তাত আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ এক মন্তব্য আছে সেই মন্তব্যটো আমি সম্ভৱলৈ আগবঢ়াইছোঁ ৰাজু বৈষ্ণৱ মহাঙ্গ বৈষ্ণৱ তারা রাখছে কয়েকজনে আজকে তারা বিলের বাল মানে সারার জন্য গেছিল পূজা দিত আর পূজা দেওয়ার সময় বিপার্টিয়া তারা চারিদিকে দা বললন লইয়া গিয়ে আমার বাইরে জায়গা মারি দিয়েছে রাজু বৈষ্ণব রাস্তাত মারা গেছে বাকি কয়েকজন আছে মেডিকেল গেছে আমার ভাই ধীরেন্দ্র বৈষ্ণব যারা মারছে রামসুন্দর বৈষ্ণব গৌরসুন্দর বৈষ্ণব জয়সুন্দর বৈষ্ণব ঠাকুরধন বৈষ্ণব নারায়ণ বৈষ্ণব হরিসুন্দর বৈষ্ণব তারপরে আর দু তিনজন আছে সবই নাম আমি বলে দিচ্ছি দুইবাৰে ভয়ংকৰ উদাহৰণ কৰিছে আপোনালোকে দৃশ্যাংশ শুনিলে মন্তব্য দেখিলে কি ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে এনেধৰণেই ভূমি বিবাদে ভয়ংকৰ উদাহৰণ কৰিছে আৰু ভূমি বিবাদৰ ফলতেই দুগৰাকী লোকে কৰুণ মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে কাছাৰৰ কাটিগৰাৰ খেলমা গাঁৱত